আমি যে ৱেষ্ট মেটেৰিয়েলৰ পৰা ইমান ধুনীয়া ধুনীয়া বস্তু বনাব পাৰোঁ, যেনেকৈ বটল, টায়াৰ, আমাৰ পৃথিৱীখন ইমান ধুনীয়া কৰিব পাৰোঁ। বলক আজি ভিডিঅ'টো ইয়াৰ ওপৰতে আছে। হেল্ল' এভৰিৱান, যিহেতুকে আজি ছানডে, আমাৰ ঘৰত সদায় এটা ৰুল আছে কি আমি সদায় ছানডে এটা ক্ৰাফ্ট বনাম। আজি ক্ৰাফ্টটো মই আৰু মোৰ মায়ে বনাইছোঁ। বলক আপোনালোকক দেখাওঁ। এইটো চাওক, এইটো আমি টায়াৰ দি বনাইছোঁ আৰু এইটো হয় এটা হেংগিং প্লেট আৰু এইটোৱে বটলি দি বনাইছোঁ। কেনেকুৱা লাগিছে ক'ব দিয়ে আপোনালোকে, মোৰতো বহুত ভাল লাগিছে। Okay friends, bye!